বিহুৰে বিশ্ব অভিলেখৰ অংশীদাৰ এগৰাকী নাচনীৰ কাহিনী চৰকাৰে প্ৰদান কৰা মাননীয়ে মোক লাইছে স্বাৱলম্বিতাৰ পথ মুখ্যমন্ত্ৰীয়ে কৰিলে প্ৰশংসা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ছ'চিয়েল মিডিয়াত উচ্চ প্ৰশংসা কৰিলে কলিয়াবৰৰ এগৰাকী ছাত্ৰীক নাম হেমপ্ৰভা বিশ্বাস কলিয়াবৰ মহাবিদ্যালয় স্নাতক পাঠ্যক্ৰমৰ বিহুৱে বিশ্ব অভিলেখ গঢ়াৰ অংশীদাৰ আছিল হেমপ্ৰভাও সেই অনুষ্ঠানত থকা হেমপ্ৰভায়ো লাভ কৰিছিল চৰকাৰে দিয়া বিশেষ মাননী কিন্তু সেই মনৰ পথ ব্যৱহাৰ কৰি হেমপ্ৰভাৰ তেওঁৰ মাতৃয়ে হাত ঘৰত খুলিলে এখন চাহৰ দোকান যাৰ দ্বাৰা তেওঁলোকে উলিয়াইছে স্বাৱলম্বিতাৰ পথ ঘৰ নাই কিন্তু এনেই মোৰ আমি হাত বৰতে থাকো হাতবৰত ঘৰ নিজা ভাড়া ঘৰত থাকো নিজা ঘৰ বুলিবলৈ আজৰি সময় পাওঁ তেতিয়াহে মই দোকানখনলৈ আহো এনে প্ৰায় ধৰ সময় মায়ে থাকে দোকানখনত প্ৰথমে এখন স্কুটি কিনাৰ সপোন আছিল হেম প্ৰভাৰ কিন্তু সেই সপোনত একাষৰীয়াকৈ থৈ সেই ধৰণেৰে উপাৰ্জনৰ বাট মু পলালে এই গৰাকী আদৰ্শ বান্ধি মনলৈ অহা নাছিলে দোকান এখন খুলিম বুলি প্ৰথমতে মোৰ মনলৈ এটাই আহিছিলে পইচাটো পোৱাৰ আগতে যে এখন স্কুটি ল'ম যে কলেজলৈ আহ যাহ কৰিবলৈ মোৰ সুবিধা হয় তাৰপাছত এদিন মনলৈ ধাৰণা আহিলে যে স্কুটি পইচাটো পোৱাৰ পাছত যেতিয়া স্কুটিখন যদি মই লওঁ হয়তো স্কুটিখনৰ আকৌ আৰু পইচা মই লগত দিব লাগিব আৰু ধৰক সদায় তেল ভৰাবৰ কাৰণে পইচা মোৰ যাব যিহেতুকে মোৰ ইনকামৰ পথ নাই তেল ভৰাব কাৰণে সেইটো পইচা মই যোগাৰ কৰিব নোৱাৰো গতিকে মই ভাবিলোঁ যে সেই পইচাটো দি পেলাই মই এটা এনেকুৱা এটা ৰাস্তা মুকলি কৰোঁ যিহেতুকে য'ৰ পৰা মোৰ ইনকামৰ পথ মুকলি হয় নিশ্চিতভাৱে